Hey guys, good morning. I'm going to go to the town. What is it? Town. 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 Aru ita ami asu Nowgaon main town ekhni ki koi hirba etu heri etu hol mission market helmet ko alor ekhni ta asi aru aru amar hoye hirba mission market par holo ita ami jai asu es phale gari gate bor horn diyeche aru agot mane ami pam park ekhan hena hirba I'm going to go to the Mission Market. Hello, Morigal Sandigan, Hoiberg out. Tamus of Kaila Surabo guys. Aru, hey, can all of Concordable John Mustan Bordua. It was I, Aru had to rest by this hand. No, it's I. Aru, I had a Dangaraba for a Dangaraba video to study Gompabo. Aru, I do is a looking of a Sariali, Join Mundir. I do all Durga Mundi, Durga Buzahoi, Arame Paigalo, EDP College. Agate is I, Aru, EDP College. লক্ষীনগর সারিয়ালি পাই গেল বগ্রি পুরা পকিছে আৰু ইটা আমি হাগান বাজাইছো হাক মানে কিবা এটা ৰেচিপি ট্রাই কৰো খুজিছিলো হাকে দি তো হাক বিচি বনা লাই হাক আৰু হাক বিচি বিচি আমি আহি পাই গেল ভুয়াপতি দলং মানে লাই হাক বিচি আছে বিচি বনাই তো এখানে হল ভুয়াপতি দলং আৰু তো ভুয়াপতি দলংৰ একেবাৰে মানে right side address na hip mundir hip noy ni hunuman na mane hip hunuman notai ase ke taniya tu aru tu nodi nodi tu ki kolong niki kolong eto kolong nodi ami kolong nodi pare pare jai aso aru ei police reserve police jail ete ki ba hoi ase o cricket kheli ase aru ei additional steps ka khote jai aso aru aru tu jail eto hal Nowgaon central jail আৰু মই জাগাখিনি বহুত ভাল লাগছে ইমান দুনিয়া গাছ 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 আৰু ফালে গাছে গাছ আৰু এটো চাবৰ তো হ'ব এটো আৰু আমি ঘূৰি আহি পাই গেলো মৰিগাঁও সিন্ডিকেট গতে বাজাৰ ঘূৰি দিছো আৰু এটা একদম মোষ্ট ইম্পৰটেন্ট এটো হ'ল আমাৰ শংকৰদেৱ বিশ্ববিদ্যালয় আমাৰ হিৰুবা পঢ়া শংকৰদেৱ বিশ্ববিদ্যালয়ৰ সাইডতে আমাৰ হিৰুবা এমএ কৰা অসমীয়াত চিনি পাবই আগৰ মানে যোনখিনি আছিল আৰু হিৰুবাৰ বেটছৰ 2018ৰ বেটছৰ হল দণ্ডাধীশ কাৰ্যালয় আৰু এখন হল পাৰ্ক পাৰ্কখনত সব আপাহাপি দিয়ে ভৰ্তি আৰু সব কলেজ ড্ৰেছ এলা সব কলেজ ড্ৰেছত পার্কত সব পার্কত এটো হল Nowgaon ডিস্ট্রিক্ট লাইব্রেরি তাহলে কিবা নেহরু বালিহিল এটা কেন্দ্রীয় Nowgaon কেন্দ্রীয় বিহু সম্মেলন খানেতে হয় এখনি জায়গা এখনি মানে Nowgaon একদম ফেমাস জায়গা এই এখনি Nowgaon কেন্দ্রীয় রঙালী বিহু সম্মেলন এতে হবো ভাগৰ মাউত আইব সাবা আৰু Nowgaon বাকিন্দা আৰু এখনি মানে আকলাই রঙালী বিহু বুলি নহয় ভগালী উৎসব এতে হয় ভগালী মেলা এতে হয় Nowgaon যিমান মেলা আছে সব মেলা এখনি জায়গাতে হয় আৰু মোৰ গেটা স্টাইল গেলা বহুত ভাল লাগছে পুৰা অসমীয়া দেখি দিছ না গামোচা দিছে এটো আগ জাপি আছে আৰু এই হল লাই হাক বিচৰি আমি পুৰা খুজছো গোটে নলবাৰী টাউন বাহাত কিটা লোৱাৰ চামৰ আৰু হাঁহি উঠা কথাটো মানে এনা হাল হল গোটে Nowgaon আমি লক্ষীনগৰ চাৰিআলি মৰিগাঁও চিণ্ডিকেট গোটে খুজছো এতে মানে আমি লাই হাক বিচাৰি নাপালো ৰবা লাই হাক নাপালো গোটে মানে Nowgaon গোটে আধা ঘূৰা হৈ গেল এতিয়া আমি যাম বৰ বজাৰ যাই লাইয়াক চাম
বৰবজাৰত যদি শাক পালি পালো নাপালি আমি ঘৰে যাম। এটা দিন পুৰা এটা দিন আমি দহটামান বজাতে হৈছো, দহটামান বজাতে হৈছো। আৰু নগাঁও মানে যিমান ডাঙৰ ডাঙৰ বজাৰ কেইখন আছে চবতে আহিছো, ক'তো নাই। লাষ্ট আমি যাম বৰবজাৰ। শাক ৰাতিপুৱা পায়, শাক মানে ৰাতিপুৱা পায়। আমাৰ অলপ অলপমান লেট হৈ গেল আৰু, এতিয়া পালি পালো নাপালি বৰবজাৰত আৰু একপাক বিহু মাৰি গুচি যাম আমি। বিহু মেইন অসমীয়াৰ। আৰু তেতিয়া এইটো জেলটো আগফালৰ পৰা দেখিছো, এতিয়া এইটো ছাইডৰ পৰা হয়, চব ধৰা পাতি যাই আছে। এইটো হল জেল, চেণ্ট্ৰেল জেল নগাঁও। চিনি পাব নগাঁৱৰ বাসিন্দাই, মোৰ নতুন না নগাঁও, তো মই অলপ মানে সেই হয়। আৰু আমি পূজা সময়ৰ পৰা পুৰা পূজা কৰো, পূজা যোৱাৰ পিছত ভগৱানৰ অৱস্থা এই গছৰ তলত। আহি পাই গেলো আমি ঢাকাইপট্টি জেল ৰোড, আৰু এই হল আৰ ডি। এতিয়া কালি আমি কাপোৰ কিনিছো এই ৰাতে, পুৰা এতিয়া যাওঁ, এইখিনি পুৰা ঘূৰি দিছো আৰু। আৰু দোকানবিলাক দেখিছে না, কাপোৰ এদি ভৰ্তি, কিনবা নোৱাৰো, চাই কিনে দুখ লাগি যায়। পেণ্টালুনচ বাটা উঠে দি পেণ্টালুনচ। ৰাইজে ভাবছি ইমান মানে খুচি লাই শাক বনাই, চব শাকৰো ইমান ডিমাণ্ড আছে। আমি আহি পাই গেলো বৰবজাৰ, এখন হল বৰবজাৰ। বৰবজাৰতো নাই লাই শাক, নগাঁও সদৰ থানা। আমি লাই শাক নাপালো, অলপ আগত এতিয়া পাণ লৈ গৈছো আৰু এতিয়া আমি ঘৰ যাই আছো। আৰু ঘূৰি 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 আমি আহি পাই গেলো নগাঁও ল কলেজ, এখন হল নগাঁও আইন মহাবিদ্যালয়। মাছ